আজিৰ পৰা আৰম্ভ হ'ল ইজৰাইল আৰু হামাছৰ যুদ্ধবিৰতি। আজি পুৱা 7 বজাৰ পৰা যুদ্ধবিৰতি আৰম্ভ হৈছে 4 দিন, আৰু এই 4 দিনৰ বাবে ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ দেখা পোৱা নাযাব। 4 দিনত হামাছে মুকলি কৰি দিব 50 গৰাকী পণবন্দীক। এই 4 দিনত এটা চৰ্ত তেওঁলোকে বান্ধি দিছিল, আৰু সেই চৰ্ত কেইটা কি কি? Top 10 ৱাৰ আপডেটছ আমি এফালৰ পৰা আপোনাক দেখাই গৈছোঁ। এইটো দ্বিতীয়টো যে আজি পুৱা 7 বজাৰ পৰা যুদ্ধবিৰতি আৰম্ভ হৈছে, আজিৰ পৰা যুদ্ধবিৰতি আৰম্ভ হৈছে। বহুদিনৰ পৰা যুদ্ধবিৰতিৰ কথা পাতি থকা গৈছিল, শেহতীয়াকৈ 4 দিনৰ বাবে যুদ্ধবিৰতি দিয়া হ'ব। কিন্তু 2টাকৈ চৰ্ত থাকিব, হামাছ কৰ্তৃপক্ষৰ হামাছৰো থাকিব আৰু আনফালে ইজৰাইলৰো থাকিব। 4 দিনত হামাছে 50 গৰাকী পণবন্দীক মুকলি কৰি দিব। আজি 13 গৰাকী ইজৰাইলী পণবন্দীক মুকলি কৰিব প্ৰথম দিনটোত। প্ৰতিগৰাকী পণবন্দীৰ বিপৰীতে ইজৰাইলে মুকলি কৰি দিব 3গৰাকী পেলেষ্টাইনিক, যিকেইগৰাকী পণবন্দী হৈ আছে, যিকেইগৰাকী কাৰাৰুদ্ধ হৈ আছে। আজি বিয়লি 4 বজাৰ ভিতৰত হামাছে মুকলি কৰিব 13গৰাকী পণবন্দীক। প্ৰথমে মুকলি কৰি দিব শিশু আৰু মহিলাক। হামাছে 13গৰাকীৰ নামো দাখিল কৰিছে কাটাৰত। কাটাৰৰ মধ্যস্থতাতে হৈছে এই যুদ্ধবিৰতি আৰু বন্দী বিনিময় প্ৰক্ৰিয়া। যুদ্ধবিৰতি শেষ হ'লেই পুনৰ হামাছৰ বিৰুদ্ধে আক্ৰমণ হ'ব। প্ৰধানমন্ত্ৰী নেতানহুৱে এই কথা স্পষ্ট কৰি দিছে। মাত্ৰ 4 দিন অপেক্ষা কৰিব, ডেডলাইন শেষ, যুদ্ধ আকৌ আৰম্ভ হ'ব। আৰু এইকেইটা দিনত 150 গৰাকী পেলেষ্টাইনী, যি কেইগৰাকী কাৰাৰুদ্ধ হৈ আছে, তেওঁলোকক মুকলি কৰি দিব। আৰু আনফালে হামাছে 50 গৰাকী যি কেইগৰাকী পণবন্দী কৰি ৰাখিছে মুকলি কৰি দিব। এই চৰ্তত ইতিমধ্যে 4 দিনৰ বাবে যুদ্ধবিৰতি ৰখা হৈছে, আৰু যুদ্ধবিৰতিৰ সময় আজিৰ পৰা আৰম্ভ হৈছে, পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। বিয়লি 4 বজালৈকে 13গৰাকীক মুকলি কৰি দিব হামাছে, 3গৰাকীক মুকলি কৰি দিব পেলেষ্টাইনে, পেলেষ্টাইনী নাগৰিকক ইজৰাইলে। আৰু এনেধৰণে এই প্ৰক্ৰিয়া অব্যাহত থাকিব 150 আৰু 50, আৰু পৰৱৰ্তী সময়ত আকৌ যুদ্ধ আৰম্ভ হ'ব।